বজাৰৰ দামী দামী মিঠাইবোৰ যেতিয়া ঘৰতে বনাব পৰা যায় কিমান যে ভাল লাগে মনটো নহয়নে বাৰু। আজি মই তেনেকুৱা এটা ভিডিঅ' লৈ আপোনালোকৰ মাজলৈ আহিছোঁ যিটো একে বহুত দামী মিঠাই হয়। মিঠাইটো আমি ঘৰতে একেবাৰে কম খৰচত বনাব পাৰিব। আৰু এই মিঠাইটো বনাবৰ কাৰণে মই 2 পেকেট বিস্কুট লৈ লৈছোঁ। মেৰী বিস্কুট হয় আৰু এটা গুড ডে বিস্কুট হয়। আপোনালোকে অকল মেৰিগল্ড বিস্কুট দি পেলাইও বনাব পাৰে এই মিঠাইটো, বা ঘৰত থকা যিকোনো বিস্কুট দি আপুনি এই মিঠাইটো বনাব পাৰে। আৰু তাৰ কাৰণে মই 2 পেকেট বিস্কুট এনেকৈ খুলি ল'লোঁ প্লেট এখনত। বিস্কুটখিনি উলিয়াই পেলাই মই এনেকৈ ভাঙি ভাঙি মিক্সাৰ জাৰত পিচি ল'ম। এইটো একদম পূৰা ফাইন পেষ্ট বনাই ল'ম, পাউডাৰ বনাই ল'ম। মানে বিস্কুটখিনিৰ গোটা গুটি থাকিব নালাগে আৰু একে পূৰা মানে গুড়ি হ'ব লাগে। আৰু এয়া চাওক মই বিস্কুটখিনি পিচি ল'লোঁ। ইয়াৰ যিখিনি অকণ গোটা গুটি আছে যদিও সেইখিনি উলিয়াই ল'ব পাৰে আৰু আপোনালোকে দৰকাৰ হ'লে এখন চালনী দি চালিও ল'ব পাৰে। আৰু মই ইয়াত বিস্কুটখিনিত অকণমান বেছি টেষ্টি কৰিবৰ কাৰণে ইয়াত 3 চামুচ মই নাৰিকল দি লৈছোঁ। নাৰিকলখিনি মই ভাজি লৈছিলোঁ। প্ৰথমতে নাৰিকল ভাজিব সকলোৱে জানে, সেইকাৰণে মই দেখুওৱা নাই। আৰু যি অকণমান টুকুৰা আছে সেইখিনি হাতে একদম মিহলি কৰি ল'ব। আৰু যদি আপোনালোকৰ মিঠাটো অকণমান বেছি ভাল পায়, মেৰী বিস্কুটৰ মিঠাটো অকণ কম থাকে নহয় জানো, যদি ভাল পায় তেতিয়াহ'লে ইয়াত 4 চামুচমান চেনিও এড কৰি দিব। যেতিয়া বিস্কুটখিনি পিছে তেতিয়া সেইখিনি এড কৰি দিব। এতিয়া আমি কুহুমীয়া গৰম গাখীৰে এইখিনি একদম আটা নিচিনাকৈ এনেকৈ সানি ল'ব লাগিব। আৰু বিস্কুটৰ পাউডাৰখিনিৰ ওপৰত গাখীৰখিনি এবাৰতে এড কৰি নিদিব, অলপমানকৈ এড কৰি পেলাই। এইটো এটা মানে একদম টাইটো নহয়, যেনেকৈ আমি ৰুটিৰ কাৰণে আটা সানো তেনেকৈ বিস্কুটৰ পাউডাৰখিনি সানি ল'ব। আৰু অকণমান কোমল হৈ থাকিব লাগে, বহুত বেছি টাইট হ'ব নালাগে। আৰু এই আটাখিনি সানিবৰ কাৰণে বহুত বেছি সময় নালাগে, অকণমান সময়তে মানে 30-40 ছেকেণ্ডমানত সানা হৈ যায়। কিন্তু এইটো তাৰ সানাৰ পিছতো অকণমান মোহাৰি থাকিব লাগে, মঠি থাকিব লাগে। আৰু মঠি হৈ যোৱাৰ পিছত যেতিয়া এইটো একদম ডোটো মানে পাৰফেক্ট হৈ যাব, তেতিয়া আপুনি হাতত অকণমান ঘিউ লৈ ল'ব। তেল নল'ব, ঘিউই ল'ব। আৰু ঘিউখিনি লৈ পেলাই বিস্কুটৰ পাউডাৰখিনিৰ ওপৰত পাউডাৰ মানে যোনটো ডো লগাই আটা লগাই থৈছোঁ সেই আটাটোৰ ওপৰত সানি দিব। আৰু ঘিউখিনি সানি সেইটো 5 মিনিটমানৰ কাৰণে ৰেষ্ট কৰিবলৈ দিব। আৰু 5 মিনিটমানৰ পিছত এইটো দুটা ভাগত ভাগ কৰি ল'ম। ভাগ কৰি লোৱাৰ পিছত মই এটা ডাঙৰ ভাগ কৰিছোঁ আৰু এটা অকণমান সৰুকৈ কৰি লৈছোঁ। সৰু ভাগটোত মই ইয়াত 3-4 টোপালমান য়েল্ল' ফুড কালাৰ এড কৰি দিছোঁ। যদি আপোনালোকৰ এইটো নাথাকে কালাৰটো, তেতিয়াহ'লে এইটো কোনো ইমান জৰুৰী নহয়। আৰু যদি কেশৰ থাকে অকণমান কেশৰ ভিজাই লৈ পেলাই তাৰো কালাৰ দি দিব পাৰে আপুনি, দেখিবলৈ ভাল লাগে। দুটা কালাৰ হোৱাৰ কাৰণেহে মই এইটো এড কৰিছোঁ। এতিয়া মই কালাৰ দি পেলাই ধুনীয়াকৈ ডোটো মিলাই ল'ম। ডোটো মিলাই পেলাই এইটো এটা পূৰা ধুনীয়া গোলকৈ লাড়ু বনাই ল'ম। আৰু আনফালে মই এটা এনেকুৱা পলিথিন লৈ লৈছোঁ। পলিথিনটো এইটো নৰ্মেল পলিথিন হয়, আপোনালোকেও যিকোনো পলিথিনেই ল'ব পাৰে। আৰু তাৰ ওপৰত মই যোনটো ডাঙৰ লাড়ু কৰি থৈছিলোঁ সেই লাড়ুটো এড কৰি দিম। এনেকৈ হাতে অকণমান মোহাৰি ল'ম আৰু কৰি লৈ পেলাই মানে এনেকৈ দবাই দিম। দবাই দি পেলাই পলিথিনটো 2টা ছাইডৰ পৰা এনেকৈ বন্ধ কৰি দিম। আৰু সেইটো আপোনালোকে গোলটো মানে যেতিয়া কিনাৰটো ফাটি ফাটি যায়, এইটো এনেও নাফাটে বাৰু, কিন্তু কিনাৰটো যেতিয়া ফাটি ফাটি যায় তেতিয়া অকণমান এনেকৈ হাতে মিলাই ল'ব। লগতে মই 2টা ছাইডে এনেকৈ পলিথিনটো বন্ধ কৰি দিলোঁ। দি লৈ পেলাই এতিয়া বেলনা মাৰি এডাল লৈ এইটো বেলি দিম। এই পলিথিনটো বন্ধ কৰি দিয়াৰ কাৰণে বিস্কুটৰ কিনাৰটো ফাটি নাযায়। আৰু এইটো যিমান পাৰে সিমান পাতলাকৈ বেলি ল'ব, মানে বহুত বেছি পাতলাও কৰি দিবগৈ নালাগে। আৰু ইয়াৰ থিকনেছটো এটা ৰুটি নিচিনা কৰিব লাগে। ৰুটিটো যেনেকুৱা হয়, ৰুটি নহয় পাৰাঠাৰ কাৰণে যেনেকুৱা আমি ৰাখোঁ নহয়, পৰঠাটো যিমান ছাইজৰ ৰাখোঁ সিমান ছাইজৰ থিকনেছটো ৰাখিব লাগে। এতিয়া বহুত বেছি মোটাও নালাগে, বহুত বেছি পাতলাও নালাগে। তাৰপিছত মই যোনটো এক্সট্ৰাকৈ এইটো ইয়াৰ কিনাৰ মই অকণমানকৈ মিলাই দিম। কিনাৰ মানে 2টা ছাইডটো ধুনীয়াকৈ মিলিয়ে যায়। আৰু ফ্ৰণ্টৰ 2টা ছাইড মানে অকণমান আলমিল হৈ যায়, আৰু সেইটো ভালদৰে মিলাই ল'ম। এতিয়া মই যোনটো সৰু মানে য়েল্ল' কালাৰ দি থৈছিলোঁ ফুড কালাৰ, সেইটো ওপৰত এনেকৈ এড কৰি দিম। চেম প্ৰচেছতে মই পলিথিন 2টা আকৌ 2টা ছাইডৰ পৰা ভাঁজ দি দিম। বেলনা মাৰিডাল দি এইটো বেলি দিম। বেলি পেলাই এইটো একদম গোটেই মানে যিমানখিনি আমি তলৰ ডোটোত কৰি থৈছিলোঁ নহয়, ৰুটি বুলিয়ে কৈছোঁ আৰু মিঠাইটোৰ কাৰণে তলৰ মিঠাইটো যিমান ডাঙৰকৈ বেলিছিলোঁ তাতকৈ মানে কিনাৰকেইটা অকণ কমাই দিব লাগে। আৰু কাৰণ কম নিজেই হৈ যাব লয়াটো সৰু কাৰণে। আৰু এয়া চাওক মই এইটোও বেলি ল'লোঁ। বেলি লোৱাৰ পিছত এইটো মেলি পেলাই দেখাই দিছোঁ। লাগিছেনে 2টা কালাৰ হৈ গৈছে ন, দেখিবলৈ এতিয়া কিমান ধুনীয়া হৈ গৈছে। আৰু মই ইয়াত যোনখিনি নাৰিকল মানে মই নাৰিকল অলপ দি দিছোঁ। আৰু এইটো নিজৰ ইচ্ছা অনুসৰি দিব পাৰে, বা ইয়াত নাৰিকলৰ সলনি আপুনি ড্ৰাই ফ্ৰুটছো এড কৰিব পাৰে। আগতেই কৈছোঁ মই নাৰিকলখিনি ভাজি লৈছিলোঁ। এইটো মোৰ শুকান নাৰিকল হয়, শুকান নাৰিকল যদিও মই ভাজি লৈছিলোঁ। আৰু যদি আপোনালোকে নাৰিকলৰ সলনি ড্ৰাই ফ্ৰুটছ দিয়ে, ড্ৰাই ফ্ৰুটছখিনিও অকণমান ভাজি ল'ব, তেতিয়া বেছি টেষ্টি হ'ব। আৰু এয়া চাওক মই এইখিনি গোটেইখিনি চামুচ দি ভালদৰে মিলাই ল'লোঁ। মিলাই পেলাই হাতেও এতিয়া মই সমান কৰি দিম। দি লৈ পেলাই এইটো একদম ধুনীয়াকৈ ৰোল বনাই ল'ম। এইটো ৰোল বনাবৰ কাৰণে প্ৰথমতে এটা ছাইডে পলিথিনটো এনেকৈ দবাই দিব, দবাই পেলাই হাতে এনেকৈ সমান কৰি দিব। আৰু দিয়াৰ পিছত চাওক ছেকেণ্ড পাৰ্টটো মানে একদম পূৰা হাতে মিহি কৰি দিব, যাতে এইটো সমানে বহি যায়। ইয়াত দেখিছে নহয়, মই পলিথিনটো আঁতৰি দেখাই দিছোঁ। তাৰপিছত ছেকেণ্ড ৰোলটো দিব, যেনেকৈ আমি ধোচা ৰোল কৰোঁ নহয়, ধোচা তেনেকৈ এইটো ৰোল কৰি ল'ব। কৰি লোৱাৰ পিছত
ৰোলটো যাতে খুলি নাযায় তাৰ কাৰণে হাতটোৱে অকণমান এনেকৈ দবাই দিব আৰু দিয়াৰ পিছত এইটো গোটেই পলিথিনটো এনেকৈ আঁতৰাই পেলাই এইটো ধুনীয়াকৈ ৰোলটো কৰিব কৰি লৈ পেলাই এইটো আপুনি 30 মিনিটমানৰ কাৰণে ফ্ৰিজত থৈ দিব যদি ফ্ৰিজত থৈ দিলে মানে তেতিয়া এইটো কাটিলে শ্বেপটো ধুনীয়াকৈ আহে আৰু ফ্ৰিজত থোৱা আগতেই ৰোলটো মই এনেকৈ খুলি লৈছোঁ খুলি লৈ পেলাই মানে এইটো পূৰা ধুনীয়াকৈ হৈ গ'ল হৈ যোৱাৰ পিছত মই এতিয়া যোনটো ছাইডে এনেকৈ খোলা ছাইডকেইটা মানে যোনকেইটা ৰোল হোৱা নাই সেই ছাইডকেইটাও মই এনেকৈ সমান কৰি দিম যাতে ভিতৰত যিখিনি নাৰিকল আমি এড কৰিছোঁ সেই নাৰিকলখিনি ওলাই আহিব নোৱাৰে আৰু এনেকৈ এইটো সমান কৰি ল'ম কৰি লোৱাৰ পিছত মই ইয়াত অকণমান ড্ৰাই ফ্ৰুটছ এড কৰি দিছোঁ দেখিবলৈ ধুনীয়া লগাৰ কাৰণে ড্ৰাই ফ্ৰুটছটো আপুনি ফ্ৰিজত থোৱা আগতেই এড কৰিব লাগিব ফ্ৰিজত থৈ গ'লে এইটো মানে লাগি নাযাব কাৰণ টান হৈ যাব আৰু ড্ৰাই ফ্ৰুটছ আপুনি নিজৰ ইচ্ছা অনুসৰি দিব পাৰে মই কাজু আৰু বাদামী এড কৰিছোঁ আপোনালোকে ইয়াত কাজু বাদাম পিস্তা যিকোনো ড্ৰাই ফ্ৰুটছেই দিব পাৰে নিজৰ মন পচন্দৰ এইখিনি মই ড্ৰাই ফ্ৰুটছ দি পেলাই এনেকৈ ভালদৰে আকৌ ৰোল কৰি দিম কৰি দিয়াৰ পিছত মই টপ মানে ফ্ৰণ্টৰ ছাইডটো হৈ গ'ল বেক ছাইডতো তেনেকৈ ড্ৰাই ফ্ৰুটছ এড কৰি দিছোঁ ড্ৰাই ফ্ৰুটছখিনিও এড কৰি পেলাই মই ৰোলটো একদম পলিথিনৰ সৈতে 30 মিনিটৰ কাৰণে ফ্ৰিজত থৈ দিম আৰু 30 মিনিটৰ পিছতহে মই এইটো চেক কৰিম আপোনালোকৰ যদি বেছি উৎপাত থাকে মিঠাইটো খোৱাৰ কাৰণে বা ঘৰত কোনোবা আলহী আহে তেতিয়া আপোনালোকে 10 মিনিটমান থৈ পেলাই এইটো কাটিব পাৰে কিন্তু 10 মিনিটত কাটিলে এইটো হয়তো পাৰফেক্ট ছাইজত নবহিবও পাৰে সেইকাৰণে মই কৈছোঁ যে 30 মিনিটলৈ থ'ব আৰু ইয়াত চাওক 30 মিনিটত মোৰ এইটো কিমান টাইট হৈ গ'ল আৰু দেখিবলৈ কিমান ধুনীয়া লাগিছে নহয়নে বাৰু এতিয়া মই এইটো এখন প্লেটত উলিয়াই লৈছোঁ প্লেটখনত উলিয়াই লোৱাৰ পিছত মই ইয়াত চান্দিৰ বৰক লগাই দিছোঁ যাতে এইটো আমাৰ কিনাৰ আমি পূৰা একদম কিনাৰ ধৰণে মিঠাই বনাইছোঁ ন সেইটো কাৰণে আৰু চান্দিৰ বৰকটো আপোনালোকৰ আছে যদি ইউজ কৰিব পাৰে নহ'লে ইমান জৰুৰী নহয় তাৰপিছত মই এইটো পলিথিনটোতে থৈ লৈ পেলাই এইটো মই কাট লগাই ল'ম কাৰণ মোৰ প্লেটখন এইটো মিঠাইটোৰ কাৰণে অকণমান সৰু হৈ গৈছিলে মিঠাইটোৰ প্ৰথমৰ পাৰ্টটো মই কাটি ছাইড কৰি দিম কাৰণ প্ৰথমতো ইমান হাতেৰে ডিজাইন দিয়া ন হাতেৰে ভাজ দিছিলোঁ বন্ধ কৰিছিলোঁ এইটো ইমান ভাল নহয় তাৰপিছত এইটো কাটিবলৈ একেবাৰে সহজ একেবাৰে কোমল হয় নাইফখন দি মানে অকণমান জাষ্ট দবাই দিলে এইটো কাটা যায় আৰু ইয়াত চাওক মই মিঠাইটো কাটি হৈ গ'ল আৰু কাটাটো মই 1 ইঞ্চিমান দূৰত্বত এইটো কাটিছোঁ এনেকৈ মই এতিয়া গোটেই মিঠাইটো কাটি ল'লোঁ আৰু ইয়াত চাওক গোটেই মিঠাইটো মই এনেদৰে কাটি ল'লোঁ আৰু এইটো কটাৰ পিছত ইয়াত দেখিবলৈ ইমান ধুনীয়া লাগিছে ভিতৰৰ পৰা অকণমান হালধীয়া কালাৰ আৰু অকণমান বগা হৈছে মানে বগাখিনি নাৰিকল আৰু হালধীয়াটো আমি যোনটো কালাৰ দিছিলোঁ বিস্কুটতে সেইটো আৰু মই ইয়াৰ এটা ভাঙিও দেখাই দিছোঁ কিমান কোমল হয় আৰু খাবলৈ কিমান টেষ্টি হয় যিসকলে খাইছে তেওঁলোকেতো জানেই এনেও বিস্কুট যোনে যোনে খাইছে মেৰী বিস্কুট আৰু গুড ডে বিস্কুটৰ টেষ্টটোতো জানেই তেওঁলোকে আৰু লাগিছেনে এই মিঠাইটো দেখি পেলাই হোটেলৰ দামী মিঠাইৰ দৰে আৰু মিঠাইটো বনাবৰ কাৰণে আমাৰ কিমান খৰচা হৈছিলে মাত্ৰ 2 পেকেট মেৰী বিস্কুটতে আপুনি এই মিঠাইটো বনাব পাৰে আৰু আপোনালোকক আজি মোৰ এই ৰেচিপিটো কেনেকুৱা লাগিছে যদি ভাল লাগিছে ভিডিঅ'টো লাইক কৰি দিব শ্বেয়াৰ কৰি দিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব লগতে বেল আইকনটো প্ৰেছ কৰি দিব এনেকুৱা ভিডিঅ'বোৰ আগলৈও পাই থাকিবৰ কাৰণে